চন্দ্ৰমাত বেলি উলাল। এতিয়া শুই উঠাৰ সময় লেন্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞানৰ। বাইশ সেপ্টেম্বৰ 10:40। পুৱা 10:40 সূৰ্যোদয় হৈছে চন্দ্ৰমাত। চন্দ্ৰমাত দক্ষিণ মেৰুত এই সূৰ্যোদয়ৰ লগে লগে এতিয়া আশাৰ সঞ্চাৰ পুনৰ বৃদ্ধি পাইছে যে চন্দ্ৰপৃষ্ঠত শুই পৰা লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান পুনৰ সক্ৰিয় হৈ উঠিব, পুনৰ শুৱাৰ পৰা উঠি নিজৰ কাম কৰিব। এই আশাই এতিয়া সঞ্চাৰ হৈছে ইছৰোৰ বিজ্ঞানীসকলৰ মাজত, এই আশাই এতিয়া সঞ্চাৰ হৈছে সমগ্ৰ দেশবাসীৰ মাজত। যোৱা 23 আগষ্টৰ এটা মাহেন্দ্ৰক্ষণ 6:04 সন্ধিয়া 6:04 চন্দ্ৰৰ দক্ষিণ মেৰুত ছফ্ট লেণ্ডিং কৰি ইতিহাস ৰচনা কৰিছিল চন্দ্ৰৰ বুকুত ভাৰতে। আৰু সেই ইতিহাস ৰচনা কৰা ইছৰোৱে পুনৰ চন্দ্ৰৰ বুকুত আন এক চমক সৃষ্টি কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। চন্দ্ৰৰ বুকুত যেতিয়া সূৰ্যোদয় হৈছে, এই সূৰ্যৰ তাপ পৰাৰ লগে লগে পুনৰ সক্ৰিয় হৈ উঠিব লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান। বিগত 14টা দিনত এন্ধাৰ আছিল চন্দ্ৰৰ দক্ষিণ মেৰুত, আৰু এই এন্ধাৰৰ বাবেই শুই পৰিছিল লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান। যোৱা 2 ছেপ্টেম্বৰত ৰোভাৰ প্ৰজ্ঞান শুইছিল, শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছিল। ঠিক তেনেদৰে যোৱা 4 ছেপ্টেম্বৰত লেণ্ডাৰ বিক্ৰমক শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছিল। -250°C অতিপাত ঠাণ্ডাত অকামিলা হৈ পৰিছিল লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান। গতিকে সেই অতিপাত ঠাণ্ডাৰ পৰা সূৰ্যৰ তাপ লাভ কৰাৰ লগে লগে পুনৰ সক্ৰিয় হৈ উঠিব নেকি লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞান, এই আশা ইতিমধ্যে প্ৰকাশ কৰিছিল ইছৰোৰ বিজ্ঞানীসকলে। আৰু সেই সূৰ্যোদয়ৰ লগে লগে, সূৰ্যৰ ৰশ্মি পৰাৰ লগে লগে তাত সংলগ্ন হৈ থকা যি চ'লাৰ পেনেল আছে, সেই চ'লাৰ পেনেলে সূৰ্যৰ ৰশ্মি আহৰণ কৰি পুনৰ সক্ৰিয় হৈ উঠিব। পুনৰ 14 দিনৰ বাবে চন্দ্ৰপৃষ্ঠত বিভিন্ন ধৰণৰ গৱেষণা কৰিব, নিজৰ কাম কৰিব, এই আশা সকলোৱে প্ৰকাশ কৰিছে। বিশেষকৈ এই আশা প্ৰকাশ কৰিছে ইছৰোৰ প্ৰাক্তন মুৰব্বী কে. শিৱানে। কে. শিৱানে কৈছে, এতিয়া কেৱল অপেক্ষা কৰা আৰু চোৱাৰ সেই সময়, কিছু সময়ৰ প্ৰয়োজন হ'ব। কাৰণ -250°C যি ঠাণ্ডা, সেই ঠাণ্ডাৰ পৰা কিছু তাপ পাবলৈ আৰু সক্ৰিয় হ'বলৈ কিছু সময়ৰ প্ৰয়োজন হ'ব, আৰু সেইবাবে এতিয়া অপেক্ষা কৰাৰ সময়। আৰু কে. শিৱানে কৈছে যে যি ধৰণৰ অত্যাধুনিক তাত বেটাৰী সংযোগ কৰা হৈছে, অত্যাধুনিক ইলেক্ট্ৰনিক সামগ্ৰী তাত সংযুক্ত কৰা হৈছে, যি অত্যাধুনিক পেলটসমূহ তাত সংযুক্ত হৈ আছে, এই পেলটসমূহে সূৰ্যৰ ৰশ্মি লাভ কৰাৰ লগে লগে পুনৰ সক্ৰিয় হৈ উঠিব আৰু পুনৰ চন্দ্ৰপৃষ্ঠত 14 দিনৰ বাবে গৱেষণা চলাব, অধ্যয়ন চলাব লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞানে। এই আশা কৰিছে ইছৰোৰ প্ৰাক্তন মুৰব্বী কে. শিৱানে। I hope that a lot of new things will come. The scientists will keep on trying. Some new findings will come. So this is not end of the story. আৰু এতিয়া এই চন্দ্ৰযান ৩ৰ সৈতে, অৰ্থাৎ লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানৰ সৈতে এতিয়া কমিউনিকেশ্যন কেনেদৰে স্থাপন কৰিব পৰা যায়, যোগাযোগ কেনেদৰে স্থাপন কৰিব পৰা যায়, তাৰ বাবে চেষ্টা চলাই আছে ইছৰোৰ বিজ্ঞানীসকলে। কাৰণ এটাই প্ৰত্যাহ্বান, এতিয়া সেই হিম চেঁচা শীতৰ মাজৰ পৰা কেনেদৰে সক্ৰিয় কৰি তোলা হয় লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানক, এয়াই হৈছে ইছৰোৰ বিজ্ঞানীৰ সন্মুখত এতিয়া বৃহৎ প্ৰত্যাহ্বান। আৰু যদি এয়া সম্ভৱ হয়, তেতিয়াহ'লে ইয়াক এটা বোনাছ এচিভমেণ্ট বুলি অভিহিত কৰিছে ইছৰোৰ বিজ্ঞানীসকলে। বিশেষকৈ ইছৰোৰ প্ৰাক্তন মুৰব্বী কে. শিৱানেও এই কথাই উল্লেখ কৰিছে, যদি এয়া সম্ভৱ হয়, যদি পুনৰ সচ্ছল হৈ উঠে চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞান, তেতিয়াহ'লে এয়া হ'ব চন্দ্ৰযান ৩ অভিযানৰ এক বোনাছ এচিভমেণ্ট। কাৰণ যি 14-দিনীয়া মিছন লাইফ আছিল, চন্দ্ৰযান ৩ৰ 14 দিনীয়া আয়ুস আছিল, আৰু এই 14 দিনৰ আয়ুস শেষ নহওঁতেই 10 দিনৰ যেতিয়া অভিযান চলাইছিল চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানে, তেতিয়াই শ্লিপিং মোডলৈ গুচি গৈছিল, আৰু তাৰ পিছতে যোৱা 4 ছেপ্টেম্বৰত লেণ্ডাৰ বিক্ৰমকো শ্লিপিং মোডলৈ পঠিয়াই দিয়া হৈছিল। কিন্তু তাৰ মাজতে আন এক চমক সৃষ্টি কৰিছিল 6 ছেপ্টেম্বৰত ইছৰোৰ বিজ্ঞানীসকলে। যি স্থানত শিৱশক্তি পইণ্ট, যাক শিৱশক্তি পইণ্ট হিচাপে অভিহিত কৰা হৈছে, এই শিৱশক্তি পইণ্টৰ পৰাই পুনৰ 30 পৰা 40 ইঞ্চি ওপৰলৈ উঠাই আন এটা স্থানত ছফ্ট লেণ্ডিং কৰি ইছৰোৱে চমক সৃষ্টি কৰিছে। লেণ্ডাৰ বিক্ৰমক পুনৰ অৱতৰণ কৰাইছিল চন্দ্ৰপৃষ্ঠত। তেনেদৰে এটা চমক চমক সৃষ্টি কৰিছে গডিকে সেই ফালৰ পৰা সকলো আশা প্ৰকাশ কৰিছে যে পুনৰ সক্ৰিয় হৈ উঠিব লেন্ডাৰ বিক্ৰম আৰু ৰভাৰ প্ৰজ্ঞান আৰু 14 দিনৰ বাবে পুনৰ বিভিন্ন ধৰণৰ গৱেষণা চলাব কাৰণ যি 10 দিন অধ্যয়ন চলাইছিল সেই 10 দিনত বহুখিনি বৈজ্ঞানিক তথ্যই আহৰণ কৰিবলৈ সক্ষম হৈছিল বৃহৎ পৰিমাণৰ তথ্য সম্ভাৰ লাভ কৰিবলৈ সক্ষম হৈছিল অক্সিজেন আছিল চন্দ্ৰপৃষ্ঠত এই তথ্য ইতিমধ্যে লাভ কৰা হৈছে অক্সিজেন অৱশ্যে বায়ুমণ্ডলত নাই মাটিৰ তলত অক্সিজেনৰ অৱস্থিতি ধৰা পেলোৱা হৈছিল ঠিক তেনেদৰে প্ৰথমবাৰৰ বাবে কেলচিয়াম এলুমিনিয়াম ক্ৰমিয়াম সালফাৰ থকাৰ তথ্য লাভ কৰিছিল চন্দ্ৰযান 3 के अभियान जरिए गति के আজি 10:40 যেহেতু সূর্যোদয় হৈছে পুনৰ সূৰ্যৰ ৰশ্মি আহৰণ কৰিব লেন্ডাৰ বিক্ৰম ৰভাৰ প্ৰজ্ঞানে সেই আশাতে এতিয়া সকলো বন্দী হৈ আছে আৰু যদি এয়া সম্ভৱ হয় তেতিয়া হলে চন্দ্ৰপৃষ্ঠত ভাৰতে ৰচিব আন এক ইতিহাস পুনৰ 14 দিনৰ বাবে পুনৰ অভিযান চলাব চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3 এই অভিযানৰ জৰিয়তে ইছৰোৱে আনতে ইছৰোৰ আনেগৰাকী প্ৰাক্তন মুৰব্বী জে মাধৱন নায়াৰ তেও যথেষ্ট আশা প্ৰকাশ কৰিছে Vikram lander and Pragyan rover have been on deep sleep for almost 2 weeks now it is almost like taking out something from a freezer and then trying to use it the temperatures would have gone beyond -150°C at that temperature how the batteries, the electronics and the mechanisms survived is really a concern. Of course, adequate tests have been done on the ground to establish that it will work under even after such a condition. But still, we have to keep our fingers crossed. The solar heat will warm up the instruments and also the charge the batteries. If both these conditions are successfully met, it is a fairly good chance that the system will be operational again. আশা আৰু বহু আছে কাৰণ আৰু বহু বৈজ্ঞানিক তথ্য সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব লেন্ডাৰ বিক্ৰম আৰু ৰভাৰ প্ৰজ্ঞানে যিসমূহ তাত পেলোড সংযুক্ত হৈ আছে যি চাৰিটাকৈ তাত পেলোড সংযুক্ত কৰা হৈছিল যেনে ৰম্ভা চেষ্টে এৰে আৰু ইলসা এই চাৰিটাকৈ পেলোড পুনৰ সক্ৰিয় হৈ উঠিব সূৰ্যৰ ৰশ্মি পুৰা লগে লগে পুনৰ চাৰ্জ হ'ব আৰু যিসমূহ বেটাৰী আছে এই বেটাৰীসমূহ এনেদৰে তাক ডিজাইন কৰা হৈছে যাতে অত্যন্ত শীতৰ মাজতো তাক সক্ৰিয় কৰি তুলিব পৰা যায় সূৰ্যৰ ৰশ্মি পুৰা লগে লগে আৰু যি প্ৰত্যাহ্বান আছে প্ৰচণ্ড শীত এই শীতৰ প্ৰত্যাহ্বান নেওচিবলৈ সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰিছে ইছৰোৰ প্ৰাক্তন মুৰব্বী জি মাধৱন নায়াৰে